কোনাপুৰৰ কপালকাটাত জব্দ গৰু ভৰ্তি ট্ৰাক। আজি কোনাপুৰ আৰক্ষীয়ে কপালকাটাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত 25টাকৈ গৰুসহ এখন 12-চকীয়া ট্ৰাক জব্দ কৰিবলৈ সক্ষম হয়। UK 07 CB 9044 নম্বৰৰ ট্ৰাকখন উজনি দিশৰ পৰা যোৰাবাদ অভিমুখে গৈ থকা অৱস্থাত জব্দ কৰে আৰক্ষীয়ে। উল্লেখ্য যে ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেন আৰক্ষী জালৰ পৰা পলাই সাৰিবলৈ সক্ষম হয়। পংকজ ডেকা রিপোর্ট নিউজ নেক্সট। আপুনি গেষ্ট্রিক আলসার, লিভারত চর্বি, পাইলস, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট খপ্ত কৰা, পেট ফুলা, বমিৰ ভাব আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়াং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।